হল মই দিব্যা তে মই চ্যানেল মানে এটা ব্লগ বলে আপনা বলে বলতে চাই জানাইছো এজনে এটা কৃষ্ণা আর আজ বিশ্বকর্মার উপলক্ষে আমি এটা প্রমাণ আয়োগ বনাম আর মানে প্রসাদ দিছে সকল বন্ধু বান্ধবী আর সাবস্ক্রাইবার সকলে মোৰ ফালৰ পৰা বিশ্বকর্মা শুভ ভাৱনা জনালো আর বহু বরষুণ দিনে কাৰণে বেছি কথা ক'বলে নাই পৰা তাই হোক কি কি হয় আজি দিনটো এতিয়া মই পায়স বনাবলৈ লৈছোঁ আৰু আজি মই পায়সটো কেনেধৰণে বনাওঁ সেয়া আপোনালোকে চাওক আৰু কিয়নো এই পায়সটো বনোৱা আগমুহূৰ্তত মই আমাৰ আসামিজ ব্লগাৰ ডিজিক সুধিছিলোঁ কেনেকৈ বনাব লাগে আৰু তাই মোক কৈছিলে এনেকৈ বনালে বহুত টেষ্টি হয় বুলি আৰু তাই কোৱা মতে মই বনাই গৈছোঁ আপোনালোকে চাওকচোন মই কেনেধৰণে বনালোঁ আৰু কেনেকুৱা হৈছে মোক সেইটোত কমেণ্ট কৰিব ইলাচি ইলাচি আজি আমি যোৱা নাছিলে এফালে জংঘল খালি বনাবলৈ সুধিছিলোঁ আমাৰ ইণ্ডিয়ান ব্লগাৰ আসামিজ ব্লগাৰ ডিজিক ডিজিয়ে শিকাইছে দেই মোক খিৰটো বনাবলৈ পায়সটো বনাবলৈ আৰু তাইক খুজিয়ে মই বনাইছিলোঁ যেনেকুৱাই হওক সেই তাইকে যাব লাগিব আৰু তাকে ক'ম আৰু এতিয়া নাৰিকল দিম আৰু দেই নাৰিকলখিনি দি দিম বোকা নাৰিকল এয়া হৈছে চেনি দি দিছোঁ লাষ্টত আমাৰ পায়স ৰেডি হৈ গৈছে চোৱাচোন কিমান ধুনীয়া হৈছে আৰু থেংক ইউ দিদি তোমাৰ পৰা শিকি আজি বনালোঁ কাৰণে এখন থেংক ইউ এটা দিছোঁ মোৰ ফালৰ পৰা
চিনি বহুত কিবা মই পাতলা সানি লওঁ আবেলি হ'লগৈ আবেলি মানে সন্ধিয়া হ'লগৈ সন্ধিয়া হোৱা আমি চাহৰ আয়োজন হৈছে এতিয়া চাহ খাম আৰু এজনী মোৰ মুনুৱে বনাই আছে কি বনাই কি মেগী বনাইছে মুনুৱে আৰু মই কৰি আহিছোঁ প্ৰাৰ্থনা আৰু চাহৰ লগত খাবলৈ এতিয়া আছে আমাৰ আয়সো আছে এদিনৰ আৰু কেক কেক খাম আৰু লাল চাহ খাব তো এই এদিনটো তেনেকৈ চলিলে অকণ ওলাই গ'লোঁ আলি ফালি সেয়া তেতিয়া খালোঁ এতিয়া চাহ খাই লওঁ মুনুৱে বনাই আছে মেগী মেগীও আমাৰ আমি খোৱা নহ'ব মুনু আৰু কৃষ্ণালে বনাইছে মানে মুনু আৰু কৃষ্ণালে বনাইছে আমাৰ লাগিব মানে আমি চাহ খাই লওঁ লাল চাহ কণ্টিনিউ চাই থাকোঁ চাহ লৈ আহিলোঁ মই ৰুমলৈ এয়া দিছেনে খাই লওঁ চাহ মোৰ নেল পুলি খুওৱা নাই আৰু লগতে আছে লাড্ডু বুনিয়া লাড্ডু কেক আৰু বুনিয়া এয়া খাই লওঁ তাৰপিছত বাকীডোখৰ কি হয় ন দেখাই যাম কিয়নো কৃষ্ণা আমনি কৰিলে তাত ৰৈ থকাৰ কাৰণে মই সেইকাৰণে ৰুমলৈ আহিলোঁ আৰু মোৰ চুলিকেইটা তেল মাৰিছে আজি মই পূৰা তেল লগাই লৈছিলোঁ তেলৰ পিছত দুলোঁ কিন্তু নগ'ল তেলখিনি খাই লওঁ চাহ তাৰপিছত আকৌ কৰি আছোঁ কথা পাতি আছোঁ কোন আহিছিলে ক'বলৈ সেইটোৱে ওলাই গৈছিলে মোক ক'বা আৰু এতিয়া আমি মই এতিয়া কৃষ্ণাক অকণমান পঢ়াই আছোঁ কৃষ্ণাই লগাই আছে মোৰ লগতে নীল পুলিচ আৰু পোহৰটো এইটো লাইট লগাই দিব কিবা পোহৰ আহিছে আমি দুজনী পঢ়ি আছোঁ সন্ধিয়া হ'ল দুজনী পঢ়ি এইডোখৰতে পঢ়ি আছোঁ এইডোখৰত শুইছিলে তাই অকণমান দেৰিয়াকত তো অকণমান বেয়া হৈ দিব পাৰে ৰুমটো আমি দুজনী অকণমান দেৰি পিছত আকৌ ভাত খামগৈ ভাতত কি আছে সেইটোও দেখাম আজি আজিৰ পৰা ব্লগ আকৌ ৰেগুলাৰ ব্লগ কৰিম বুলি মই ভাবি লৈছোঁ যেনেকৈ তাকো ওলাম আপোনালোকে বেয়া নাপাব